তো নমস্কার সকলকে মোৰ নতুন এটা ভিডিওত আশা কৰো সকলো ভালে আছা আৰু ময়ো ভালে আছো। মোৰ বাৰু পৰীক্ষা এতিয়া শেষ হ'ল, মানে আজিৰ ভিডিঅ'টো মানে ষ্টাৰ্টিং খিনি কয় বা আজিৰ ভিডিঅ'টো আৰম্ভ কৰি ইমান সুখ অনুভৱ কৰিছো ন নিজকে, মানে একদম প্ৰকাশ কৰিব নোৱাৰিম। মানে পৰীক্ষাৰ আগত ভিডিঅ' বনাইছিলোঁ যদিও মানে তেওঁ এটা ফ্ৰী মাইণ্ড লৈ বনাব পৰা নাছিলোঁ। ভিডিঅ' বনাইছোঁ, ঘূৰি ঘূৰিয়ে বনাইছোঁ, তথাপিও মানে কি একদম এটা মানে মূৰত টেনশ্যন সোমাই আছিল যে এক্সামটো কেতিয়া শেষ হ'ব। তো ফাইনেলি যোৱাকালিৰ পৰা এক্সাম শেষ হৈ গ'ল। তো মানে বহুত সুখ অনুভৱ হৈ আছে আৰু। তো আজি আমাৰ নামৰ প্ৰগ্ৰাম আছে, তো আজি সম্পূৰ্ণ দেখাই আছোঁ। মানে ঐ আজি নামৰ প্ৰগ্ৰাম ক'ত আছে, তো মই পাহৰি গ'লো পাৰি। আজি প্ৰগ্ৰাম ক'ত আছেনো, যমুনা মুখ কি আছেনো, কি আছেনো তাত, মানে কি পাতিছে? তো আজি আমি কামপুৰ যমুনা মুখত গৈ আছোঁ প্ৰগ্ৰামত। তো তাত বোলে আজি বিষ্ণু মেলা পাতিছে, সকলোখিনি আহি পালে, মই এতিয়া বাৰু ওলাই কৰি যোৱা নাই, তাত গৈ যোৱা মানুহ না, টেনশ্যন নাই, এক মিনিটতে হৈ যাব। তো এতিয়া তাত গৈ কাপোৰ চাপোৰ পিন্ধিম। তো এতিয়া যোৱা মানে দাদাহঁতে অলপ হুলস্থুল কৰি আছে আৰু। আজি খং উঠিছে নেকি ভিডিঅ' বনোৱা? ফাইনেলি মা মুখৰ পৰা এষাৰ কথা শুনি গ'লো। মই মানে যেতিয়াই ভিডিঅ' নবনাওঁ তেতিয়া মানে মায়ে পুৰা একদম গালি গালাজ পুৰা পাৰি থাকে, মানে যিহেতু পৰীক্ষা শেষ হোৱা নাছিল ন। তো এতিয়াতো একদম পৰীক্ষা চৰীক্ষা শেষ, এতিয়া পুৰা বিন্দাছ ঘূৰি ফুৰি মানে ভিডিঅ' বনাই থাকিলেও ঘৰৰ পৰা একদম ফুল ছাপৰ্ট পাম। তো একদম চাই থাকিবা, তো সম্পূৰ্ণভাৱে দেখাই আছোঁ। তো গাইজ ফাইনেলি একদম যাবলৈ ৰেডি, গাড়ী চাড়ী উলিয়াই। তো আমাৰ নামলিকীজনী চোৱা আজি কিমান মৰমীয়াল লাগিছে। অ' মা এইপিনে চাই দিয়া, মা এইপিনে চোৱা, অ' মা এইপিনে চোৱা, কোনো নাচায় দেখোন, কোনো সন্মান নকৰে। তো এইকেইজনী পাদুৰীকেইজনী তো কোৱা একদম মাছ বাটত লগ পাই আছোঁ বুলি কোৱা, কোৱা মাছ বাটত দেখাই মাছ বাটত দেখাই আছোঁ এতিয়া বাই শিকাই বঢ়াই ল'ব লাগিব মা। তো গাইজ ফাইনেলি এতিয়া আমি আহি আহি ক'বালো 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 এইখিনি ৰহা। তো গাইজ আমি আহি আহি এতিয়া ৰহা পালোঁ। আৰু কিমানমান দূৰ আছেনো ইয়াৰ পৰা? তোমাৰ দূৰটো ক'ব নোৱাৰিম, 98 কিলোমিটাৰ আৰু বোলে 98 কিলোমিটাৰ আছে। তো গৈ আছোঁ, টেঙনি খাই খাই মাথা চাথা খোৱা গৈছে। তো ভিডিঅ'টো একদম স্কিপ নকৰাকৈ শেষলৈকে চাব। তাত আজি কি মেলা আছিল বুলি ক'লে? এইটো বিষ্ণু মেলা। অঁ মন্দিৰ বনাবৰ কাৰণে যেতিয়া হেৰিয়ৰ পৰা কপিলিৰ পৰা মাটি উঠাইছিলে, বালি উঠাইছিল যে, তাত বোলে এটা কৃষ্ণ মূৰ্তি ওলাইছিলে, বিষ্ণু মূৰ্তি এটা। সেই বিষ্ণু মূৰ্তিটো ওলোৱাৰ কাৰণে তাত সেইখন বিষ্ণু মন্দিৰ প্ৰতিষ্ঠা হৈছে। আজি তাত মেলা হৈছে, ডাঙৰ মেলা চাবলৈ আৰু চাবলৈ নহয়, আমি অলৰেডি প্ৰগ্ৰেম কৰিবলৈ যাম। নামৰ প্ৰগ্ৰেম মা কি কৈছিলে? তো গাইজ তাত বোলে জেচিবি দি খান্দোতে তাত মূৰ্তিটো ওলাইছিলে। সেই পূজাখনৰ নামটো কি কি পূজা ৰাখিছে? বিষ্ণু মেলা। বিষ্ণু মেলা, মানে বিষ্ণু যজ্ঞ হ'ব, বিষ্ণু যজ্ঞ। অঁ তো গাইজ একদম স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তো একদম আমি যেনেদৰে গৈ যেনেদৰে এটা অকণমান অকণমান এক্সপিৰিয়েঞ্চ লওঁ, তো আপোনালোককো সেইখিনি দিবলৈ চেষ্টা কৰিম। তো একদম লাষ্টলৈকে মোৰ ভিডিঅ'টো চাই আহি এতিয়া আমি ক'ৰ পালোঁ, জেগাখিনিৰ নামটো কি আছিল? যমুনামুখ সোমালোঁ ন, তো এতিয়া আহি যমুনামুখ সোমালোঁ। তো এতিয়া আমাক মানুহৰ ঘৰত মানে কিবা খোৱাবলৈ লৈছে। তো মাহঁত ভিতৰত গ'ল বাৰু সকলোখিনি। তো এতিয়া আমি ভিতৰলৈ গৈ আছোঁ, বোলা একদম ফালাফালি হ'ব। মই কিমান দিনৰ মূৰত আহিছোঁ? ছমাহ। ভাল লাগিছেনে মই অহা কাৰণে? ফালি দিম লাগিব। তো চাই থাকিব, আজি নামৰ ভিডিঅ' দেখাই আছোঁ। ফাইনেলি এতিয়া আমি আহি পাই গ'লোঁ। তো এতিয়া মানে ইয়াত বেলেগ পাৰ্টিয়ে নামৰ নিমন্ত্ৰণ কৰি আছে, তো আমাৰো হ'ব আৰু অলপ দেৰিকৈ। তো এতিয়া অলপ নাম দেখাই দিছোঁ। নাজানো ক'ত দিম, এতিয়া প্ৰগ্ৰাম কৰি আছে। তো ইয়াত মানে মই যে কৈছিলোঁ, ইয়াত বিষ্ণু মেলা হৈ আছে। তো ইয়াত মানে বহুত ডাঙৰ মেলা চলি আছে। তো এতিয়া কিনো কৰি থাকিম, ইয়াত বেলেগ টিমে যিহেতু নাম গাই আছে, আমি বোলো এবাৰ মেলাখনকে এবাৰ চাই আহোঁ। বহুত ডাঙৰ মেলা চলি আছে ইয়াত। ফাইনেলি আমি যমুনামুখ পাই গ'লোঁ।
তো গাড়ি আহি থাকোতে যে কইছিল যমুনামুখত বিষ্ণু মেলা হয়ে আছে বলি, তো এতিয়া আমি ইয়া বিষ্ণু মেলাতে ঘুরে ফুরিছো। তো ডাঙরে আছে মেলাখন, তো আঠটা বাজি এতিয়া বাজিছে আপনার সাতটা বাজিছে, তো আমার আঠটার পর প্রোগ্রাম আছে। তো এতিয়া এনেকে মানে বরষুণ পড়ছিল, তো বহুত বোকা, তো এনেকে ঘুরে ফুরিছো, তো একদম আজি নামৰ প্রোগ্রামও দেখাই আছে ধুনিয়াকে। তো ভিডিওটি স্কিপ নকরাকে শেষলকে চাই রাখবে। এতিয়া ইয়াত বৰগীতৰ প্রোগ্রাম চলি আছে, ফাইনেলি আমার উলাই পুই হয়ে গেল। মানে বহুত দিনের মূরত প্রোগ্রামত আইসিল, তো অল্প মানে এক্সাইটমেন্টও হয়ে আছে আর ভয় ভয়ও লাগি আছে, মানে কি বা বজাও, মানে যে নহক মেট্রিক পরীক্ষার কারণে 8-9 মাস একদম প্রোগ্রামত আহিবই পারা নাছিল। তো প্রসন্ন দা, বহুত দিনের মূরত আইসিল, মানে ভয় ভয় লাগি আছে, তোমাকে বসাই দিবা আর প্রসন্ন দা রেডি আমার বাহিনী দাদক কিবা কই দিয়া। হাই নমস্কার, ই বহুত ধুনীয়া ভিডিও বনায় দেই, আর ই গোটেখিনিয়ে বস্তু জানে বজাব, আজি লাহে লাহে ভিডিও আপনার সন্মুখত দেখাব ন। তুমি কিবা এটা কবা নে? থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ গাইস। এইটো ভিডিও এইটো আমার ভাত খাওয়া বলে, আমার ভাত খাওয়া বলে ঠিক আছে, সন্তোষ করে খাই যাম। তো গাইস ঠিক আছে দিয়ক, তো গাইস এইটো ভিডিও আর বেশি টাইম বনায় না থাকো, এইটো ভিডিও মানে এন্ড করিম এতিয়া। তো এইটো ভিডিওত মানে নাম নেদেখো, জাস্ট অল্প এটা ক্লিপ নামৰ দিম, আর এইটো ভিডিও পিছতে মানে এটা নামৰ একদম কমপ্লিট এটা নামৰ ভিডিও দিম, তাত মানে ব্লগিং নাথাকে। তো এইটো ভিডিও চাই থাকা, তো নামৰ আৰম্ভণিখিনি এইটো ভিডিওতে দেখাই আছো। এটা নামত বহিলো, মানে বহুত মানুহ আছে, তো সেইকাৰণে মোবাইলটো ওপৰত নিব পৰা নাই। তো এতিয়া ফাইনেলি আমি নামত বহিলো, নাম আৰম্ভণি হ'ব আৰু। তো আজি একদম আৰম্ভণি অলপ দেখাই আছো, তো নেক্সট ভিডিঅ'লৈ অপেক্ষা কৰি থাকিব, একদম সম্পূৰ্ণ নামৰ ভিডিঅ' এটা দেখাই আছো। তো এতিয়া একদম সকলোখিনি বহি কৰি ৰেডি হৈছে, তো এতিয়া ষ্টাৰ্টিংখিনি দেখাই নেক্সট একদম সম্পূৰ্ণভাৱে নামৰ ভিডিঅ' এটা দেখাই আছো। নাম গাই আধা হৈছে আৰু তো এতিয়া চোৱা কিমান মানুহ হৈছে, চোৱা গাইছ মানে এতিয়া জিৰণি লৈছোঁ অলপ, চোৱা কিমান মানুহ আহিছে। তো এতিয়া মানে অলপ জিৰণি লৈছোঁ, তো আকৌ জিৰণি পিছতে নাম আৰম্ভ হ'ব, তো ৰৈ থাকিবা নেক্সট ভিডিঅ'ত মানে নামৰ ভিডিঅ' এটা দি আছোঁ। নাম শেষ হৈ গ'ল, তো লগ পাম এটি নতুন ভিডিঅ'ত, মানে নতুন ভিডিঅ'ত নহয়, আজি যোনটো আমি নামৰ প্ৰগ্ৰাম কৰিলোঁ সেই নামৰ প্ৰগ্ৰামৰ এটা ধুনীয়া স্পেচিয়েল ভিডিঅ' এটা কৰিছোঁ। তো ভিডিঅ'টো মই এইটো ভিডিঅ'ৰ পিছৰ ভিডিঅ'ত মই সেইটো ভিডিঅ' আপলোড কৰি দিম। তো লগ পাম এটি নতুন ভিডিঅ'ত, আজিলৈ টিল দেন টাটা।